দাদা কিবা এটা দিব নেকি ভগবানে মঙ্গল করিব মই কিয় একো দিম তই মোক কি দিছ যে মই তোক কিবা এটা দিম মই একো নিদিম মই কি দিব পাৰিম তোৰ ওচৰত কি আছে মালিকক দিব পৰা মই নিজে বেলেগৰ ওপৰত নিৰ্ভৰশীল মই নিজে ইমান গৰীব মই কি দিব পাৰোঁ মোৰ ওচৰত কি আছে দিব পৰা দাদা কিবা এটা দিব নেকি দাদা ফুলটো লওক এইটো আৰু কি নিয়ে নাই দাদা কিবা পালে কিবা দিবও লাগে দাদা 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 মোক চিনি পাইছেনে নাই পোৱা কোন তুমি সেই যে আপুনি কৈছিলে আপুনি কিয় মোক একো দিব মই আপোনাক কি দিছো মনত পৰিছে দাদা মনত পৰিছে দাদা তাৰপিছত মই ফুলৰ বিজনেছ আৰম্ভ কৰিছোঁ এতিয়া মোৰ ভাল দাদা এই মানুহটো একদম বেলেগ হৈ গৈছা ধুনীয়া হৈ গৈছা দাদা মই আপোনাৰ প্ৰতি বহুত কৃতজ্ঞ